কলিয়াবৰত ভয়াবহভাৱে বৃদ্ধি পাইছে করোনা সংক্রমণৰ ঘটনা। যোৱা 24 ঘণ্টাত 14 গৰাকীৰ দেহত ধৰা পৰিছে করোনা ভাইৰাছৰ উপস্থিতি। পুথৰীৰ একেটা পৰিয়ালৰ তিনিজন লোকৰ দেহত করোনা পজিটিভ পোৱা গৈছে। জিলাখনত এই পৰ্যন্ত মুঠ 86 গৰাকী করোনা আক্রান্ত হৈছে। দৰ্শকসকলক জনাইছো, কলিয়াবৰত ভয়াবহভাৱে বৃদ্ধি পাইছে করোনা সংক্রমণৰ ঘটনা। যোৱা 24 ঘণ্টাত 14 গৰাকীৰ দেহত ধৰা পৰিছে করোনা ভাইৰাছৰ উপস্থিতি। আৰু কুঠৰীত একেটা পৰিয়ালৰে তিনিজনৰ দেহত করোনাৰ পজিটিভ পোৱা গৈছে। আৰু জিলাখনত এই পৰ্যন্ত 86 গৰাকী লোকৰ দেহত করোনা আক্রান্ত হোৱা বুলি জানিব পৰা গৈছে। আজি 10টা বজাত আপোনালোকে ক'ত ক'ত কৰিছিলে? এইটো কুঠৰী হস্পিতালত। আপোনাৰ কিবা আগৰ পৰা জ্বৰ হৈ আছিলে নেকি? জ্বৰ দুদিনমান জ্বৰ লাগিছিলে, তাৰপিছত ভালেই হৈছিলে। তাৰপৰা গ'লোঁ, দৰৱ আনিম বুলি কৈছিলোঁ হস্পিতাল, তাৰপিছত চেক কৰালে পজিটিভ ওলাইছিলোঁ।